ফটো এখন ফটোয়ে ধরে রাখে এটি মুহূর্তক চিরযুগমীয়া করে রাখে স্মৃতিক ফটোয়ে কথা কয় সুখ দুঃখ আনন্দ স্বতঃস্ফূর্ত হয় ফটোর মাধ্যমে ফটোয়ে ধরে রাখে সময় নস্টালজিক করে তোলে অতিবাহিত মুহূর্তবর সে হয়তো কবি দুর্গেশ্বর শর্মায় কৈছিল সদায় চকুরে দেখা গছপাতটিও ছবিটিত ভাল হয়ে পড়ে এই ফটোর বাবেই উৎসর্গিত এটি দিন 19 আগস্ট বিশ্ব আলোকচিত্র দিবস বিশ্বর বিভিন্ন প্রান্তর লগতে গুৱাহাটী প্রেস ক্লাবতো প্রত্যেক বছরের দরে এইবারও উদযাপন করা হয় ওয়ার্ল্ড ফটোগ্রাফি ডে অসম ফটো সাংবাদিক সন্থার উদ্যোগত স্মরণ করা হয় আফগান সংঘর্ষত মৃত্যুবরণ করা ভারতীয় ফটো সাংবাদিক দানিশ সিদ্দিকীক প্রদর্শিত হয় অসমৰ বহুকেইগৰাকী ফটো সাংবাদিকৰ ফটো জ্যেষ্ঠ ফটো সাংবাদিক ৰাজীৱ ভট্টাচাৰ্যলৈ আগবঢ়োৱা হয় ফটো সাংবাদিকতাৰ বঁটা অনুষ্ঠানত উপস্থিত থাকে পবিত্ৰ মাৰ্ঘেৰিটা আছুৰ কেইবাগৰাকী জ্যেষ্ঠ প্ৰতিনিধিৰ লগতে জ্যেষ্ঠ ফটো সাংবাদিক আজি ৱৰ্ল্ড ফটোগ্ৰাফী ডে বিশ্ব আলোকচিত্ৰ দিৱস আৰু বিশ্বৰ বিভিন্ন প্ৰান্তৰ লগতে আমাৰ গুৱাহাটীতো আমাৰ অসমৰ ফটো জাৰ্নেলিষ্ট এছ'চিয়েশ্যনে বৰ্ণাঢ্য কাৰ্যসূচী গুৱাহাটী প্ৰেছ ক্লাবত আয়োজন কৰিছে আমি তাত অতিথি হিচাপে অংশগ্ৰহণ কৰিবলৈ কৃতাৰ্থ মানিছোঁ আৰু লগতে এই অনুষ্ঠানত দানিশ সিদ্দিকী যি অলপতে তালিবান উগ্ৰপন্থীৰ হাতত যিগৰাকী ফটোগ্ৰাফাৰ মৃত্যুবৰণ কৰিলে তেখেতক ইয়াত স্মৰণ কৰা হৈছে গতিকে আজিৰ দিনটোত আলোকচিত্ৰ বিজ্ঞান ইতিহাস আৰু আলোকচিত্ৰ সংগ্ৰহ কৰোঁতে যিখিনি ত্যাগ কৰে বিশেষকৈ জাৰ্নেলিষ্টসকলে সাংবাদিকসকলে তাক আজি স্মৰণ কৰা হৈছে পদ্মশ্ৰী ডক্টৰ ৰবীন বেনাৰ্জী যাৰ কেমেৰাত বন্দী হৈছিল বিশ্ববিখ্যাত কেইবাখনো আলোকচিত্ৰ এখন ফটোৰ বাবেই গ্ৰীণলেণ্ডৰ বৰফৰ মাজত 8 ঘণ্টা অপেক্ষা কৰি তেওঁ তুলিছিল এটা ঈগলে এটা শৃগালক ভক্ষণ কৰা বিশ্ববিখ্যাত আলোকচিত্ৰখনি এইগৰাকী প্ৰকৃতিপ্ৰেমী ফটোগ্ৰাফাৰৰ বহু আলোকচিত্ৰ সংৰক্ষিত হৈ আছে গোলাঘাটৰ বেনাৰ্জী সংগ্ৰহালয়ত তেওঁ বিশ্বত বহুতখিনি ফটোৱে তুলিছিলে তেওঁ এখন ঈগলৰ ফটো তুলিছিলে আপোনাৰ বৰফৰ মাজত 8 ঘণ্টা সময় ৱেইট কৰিছিলে ৱেইট কৰি পেলাই তেওঁ 9 কপি ফটো লৈছিলে 9 কপি ফটো লৈ পেলাই তেওঁ কি কৰিলে ডেনমাৰ্কৰ ৰজাক ফটোখিনি দেখুৱালে ডেনমাৰ্কৰ ৰজাই ফটোখিনি চোৱাৰ পাছত 9খনৰ ভিতৰত এখন ফটো তেওঁ প্ৰাইজ হিচাপে ছিলেক্ট কৰি দিলে আৰু তেওঁ বিভিন্ন দেশৰ ফটো কালেক্ট কৰি থৈছে দল কালেক্ট কৰি থৈছে আৰু বিভিন্নখিনি ফটো তেওঁ কালেক্ট কৰি ৰাখিছে ইয়াত নিউজ ডেস্ক ৰিপৰ্ট দ্য নিউজ প্লাছ